বিহুৰে বিৰিণা পাত সমনীয়া, বিহুৰে বিৰিণা পাত, বিহু থাকে মানে বিহুকে বিনাবি, বিহু গলে বিনাবি কাক। নাচনীৰ লিহিৰি আঙুলিত জেতুকাই ৰং সানিলে, উধনীয়া খোপাত হালিবলৈ কপৌ পাহি আকৌ ফুলিলে, জেতুকা পিচি দুহাতত সপোন পিন্ধিবলৈ সাজু হৈছে শিৱসাগৰৰ ডিমৰ এইসকল নাচনী। সমনীয়াৰ সৈতে ৰসাল কথা পাতি এইদৰেই এতিয়া গাঁৱে গাঁৱে জেতুকা বোলোৱাত ব্যস্ত হৈ পৰিছে এইসকল গাভৰু। নগাঁৱৰ ৰাইদঙীয়া গাঁৱৰ গাভৰুসকলৰো দেহে প্ৰাণে এতিয়া বহাগ বহাগ গোন্ধ। দুহাত ৰাঙলী কৰি চেনাই ধনৰ চকুত পৰিবলৈ বাৰীৰ ঢাপৰ পৰা এইদৰেই বুটলিছে জেতুকা, কাৰণ নঙলামুখ পালেহি চেনেহি বহাগ। হয়, খুব ভাল লাগিছে। আমি গোটেই লগৰীয়া কিজনী একেলগে আহি জেতুকা ছিঙি জেতুকা লগাইছোঁ। যিহেতু বিহুলৈ মাথো দুদিন, আমি ইয়াত সাজু হৈছোঁ জেতুকা লগাই কৰি। বিহু নামত গোৱাৰ দৰে গাঁৱৰ ঘৰে ঘৰে এতিয়া ঢেঁকীত গুমগুমাইছে থোৰা। ধেমাজিৰ চেঙেলী পথাৰত গাঁৱৰ বোৱাৰীসকলে মিলি এইদৰেই আখলত প্ৰস্তুত কৰিছে ভিন ভিন পৰম্পৰাগত পিঠা। আখল ঘৰতেই আয়তীসকলে জুৰিছে বিহু নাম। কাজিৰঙাৰ বোৱাৰীসকলৰ মাজতো চলিছে ব্যাপক প্ৰস্তুতি। আখল ঘৰতেই নহয়, তাঁতৰ শালতো প্ৰিয়জনক উপহাৰ দিবলৈ বৈ উলিয়াইছে হেঁপাহৰ বিহুৱান। ঢোল পেঁপা গগনাৰ মাতে মতলীয়া কৰিছে চহা অসমীয়াৰ দেহমন। নাৰায়ণপুৰৰ সত্যজিৎ বৰুৱা নামৰ যুৱকজনে বিহুলৈ বুলি প্ৰস্তুত কৰিছে গগনা, কাকৈফণি, পেঁপা, বাঁহী। তামোলপুৰৰ কচুবাৰীৰ এইসকল মহিলাই কৰিছে জেং বিহুৰ অন্তিম আখৰা। গৰু বিহুৰ দিনটোত মাহ হালধিৰে গোধনক নোৱাই ধুৱাই নতুন পঘাৰে বন্ধাটো বিহুৰেই পৰম্পৰা। তাৰেই প্ৰস্তুতি তিয়কৰ বলমা জানত। ৰঙিয়াত আৰম্ভ হোৱা বহাগী মেলাত উপলব্ধ হৈছে চুঙা পিঠা, দৈ, চিৰাৰ লগতে বিভিন্ন থলুৱা সামগ্ৰী। সমানেই ব্যস্ততা বাঢ়িছে ঢোলৰ মুচিকসকলৰো। বোকাখাটৰ JDSG মহাবিদ্যালয়তো বিহুৰ ব্যাপক আয়োজন। সমান্তৰালকৈ ঢোল বিহু নাচৰ কৰ্মশালাসমূহতো চলিছে প্ৰশিক্ষণ। মুঠৰ ওপৰত কৃষিজীৱী অসমীয়াৰ এতিয়া 7খন-8খন হৈছে দেহ মন। ব্যুৰো ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰা।